हेलो एवरीवन आप लोग सकलों के मोर चेनेल स्वागत जानाइछो नतुन एटा भिडिओ लैछो आप लोगों माजे लै आरो थंबनेल खन देखि गम पाइछे आप लोग लगे आज हाँ पालन ऊपर भिति करि मैं भिडिओ एटा आनिछो आप लोगों ऊर लै आरो रास्ता दुदि गाड़ी गई आछे आप लोगों मात शुनिब पारे बारो जिकि नहक हाँ पालन आजिकालि सबे करा हैछे आरो सकलो घरते आमार अखमिया समाज जेहेतु गोरु छागलि हाँ कुकुरा सकलोर घर दुइ एटा थाकि आरो आजिकालि आप लोगों बिजनेस रिलेटेड हिसाबे लब पारे बेसिके पुहि मो बेसिके पुहा नाय 20-30 मान हब हाँ आछे আৰু আপোনালোকেও পঢ়িব পাৰে কলেজত যদি পঢ়ি আছে তেতিয়াহ'লে হাত খৰচৰ কাৰণে আপোনালোকে বাইকৰ তেল চেল ভৰাবলৈ হওক বা কিবা এটা ল'ম বুলি ভাবিলে আপোনালোকে দেউতা মাক নুখুজি নিজে ল'ব পাৰিব গতিকে আৰু সৰু সুৰা কুকুৰাও পঢ়িব পাৰে বা গৰু ছাগলীও আছে তেনেকৈ আমাৰ হাঁহ আপোনালোকে বহুত প্ৰকাৰৰ আছে খাকী কেম্বেল পঢ়িব পাৰে আপোনালোকে কণী যদি আপোনালোকে কণী প্ৰডাকশ্যনটো বেছিকৈ কৰিম বুলি ভাবে তেতিয়াহ'লে খাকী কেম্বেল পঢ়িব পাৰে আৰু আমাৰ লোকেলটোতো আছে যোনবিলাকৰ মানুহৰ ঘৰত থাকে সেইবোৰ কণী আপোনালোকে আনি পেলাই উমনি দি বা আজিকালি ইনকিউবেটৰত ফুটাই যোনটো মেচিনত ফুটাই সেই তেনেকৈও আপোনালোকে ফুটাই পেলাই আনি বনাব পাৰে ফুটাওঁতেও ইমান খৰচা নহয় কুঁহিলাৰ যোনবিলাক বাকচ পায় মাছ আনে যে সেই বাকচবোৰত আপোনালোকে বনাই ল'ব পাৰে ইণ্টাৰনেটত এভেইলেবল হয় কেনেকৈ বনাব লাগে আৰু নেটতে আপোনালোকে পায় মেচিনটো খুব বেছি 400-500 টকাত আপোনালোকে হৈ যায় আৰু কম খৰচতে ফুটাব পাৰে 25-26 দিনত হাঁহৰ কণী ওলাই যায় আৰু ইণ্ডিয়ান ৰাণাৰ খাকী কেম্বেল এইটো পুহিব পাৰে লগতে পাতি হাঁহৰ পোৱালি আপোনালোকে কি দোকানত আজিকালি ইজিলি এভেইলেবল হয় নগাঁৱতে হওক আৰু বা যোনবিলাক আপোনালোকৰ টাউন মাৰ্কেট আছে আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ তাত আপোনালোকে অৰ্ডাৰ দিলে ধুনীয়াকৈ পোৱা যায় 60-70 টকা মানত আপোনালোকে ধুনীয়াকৈ পাই যাব আৰু ভাবিছে যদি মই কণী আনি পেলাই কণী ফুটাই পুহিম তেতিয়াহ'লেও তেনেকৈ কৰিব লাগে কিন্তু সৰুতে হাঁহৰ পোৱালিটো আনিলে অলপ কষ্ট হয় আপোনালোকে 15 দিনৰ পৰা 10 দিন সময় কষ্ট কৰিব লাগিব তেতিয়াহে আপোনালোকে ভাল ৰিজাল্ট এটা পাব নহ'লে বহুত পোৱালি কিন্তু মৰি যায় ঠাণ্ডা পাই পেলাই সেনে মাকৰ ৰুমটো নাপায় কাৰণে লাইট দি ৰাখিব লাগে সেইবোৰ আপোনালোকে নেটত পাবই যদি পুহিম বুলি ভাবিছে ভালকৈ ৰিচাৰ্চ কৰিলে আপোনালোকে পাই যাব আৰু মোৰ কথাটোলৈ আহোঁ এতিয়া মই আনিছিলোঁ পোৱালি মই 180কৈ আনিছিলোঁ আৰু ৰিজাল্টটো ভালেই পাইছোঁ এটাও এতিয়ালৈকে মৰা নাই আৰু 1.5 মাহৰ পোৱালি এনেও নমৰে যদি আপোনালোকে সৰুতে আনি পোহে তেতিয়াহ'লে মৰাৰ মানে সংখ্যাটো বাঢ়ি যায় মাকৰ ৰুমটো নাপায় কাৰণে সিহঁতক বহুত কেয়াৰ ল'ব লাগে সেইটো কাৰণে ভয় লাগিল মোক সৰুতে আজিলৈকে পুহি পোৱা নাই এনেই মুৰ্গীয়ে ফুটাই পেলাই দুই এটা ডাঙৰ হয় কিন্তু এনেকৈ 20-30টাকৈ পোহা নাই এইবাৰ চাইছোঁহে মই পুহি পেলাই টেষ্টিং কৰি কেনেকুৱা হয় লাভটো কেনেকুৱা হয় অহাবাৰলৈ ভালকৈ যদি পুহোঁ মই 100-200 পুহিম বুলি ভাবিছোঁ তেতিয়াহ'লে আপোনালোকে ভালকৈ চিৰিজ এটা আনিম ধুনীয়াকৈ আপোনালোকে এ টু জেড কেনেকৈ সৰুৰ পৰা কেনেকৈ কেয়াৰ ল'ব লাগে ঔষধ কেনেকৈ খুৱাব লাগে দানা কেনেকৈ খুৱাব লাগে আপোনালোকক গোটেই ৰিলেটেড মই ভিডিঅ'খিনি দিম আৰু হাঁহৰ এতিয়া আহোঁ দানালৈ দানা কিন্তু বহুত খৰচা হয় আপোনালোকে যিমান হাঁহক দানা খুৱাম বুলি ভাবে সিমানেই সিহঁতে খাব আপোনালোকে 3 টাইম 4 টাইম যিমান দানা দিয়ে সিহঁতৰ পেটটো ভৰি থাকিলেও সিহঁতে খাই থাকিব গতিকে দানাটো কেনেকৈ আপোনালোকে কমাব আৰু টেকনিকত কেনেকৈ খুৱাব সেইটো আপোনালোকে নিজৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকে যদি ভাবে দানা কিনি আনো বস্তাই বস্তাই কিনি আনো তেতিয়াহ'লে আপোনালোকৰ লাভ একদমেই নহ'ব চব খাওঁতেই সিহঁতে যাবগৈ আপোনালোকে নিজৰ ঘৰত যদি ধান আছে তেতিয়াহ'লে ধান খুৱাব পাৰে আৰু ধানৰ যিটো পৰা তুঁহ ওলায় তুঁহটো আপোনালোকে পলিছ যোনটো মিলত চাউল উলিয়ালে ওলায় তুঁহগুৰিটো আপোনালোকে খুৱাব পাৰে প্লাছ ভাত আপোনালোকে খুৱাব পাৰে মই এতিয়া ভাতেই দি আছোঁ ভাত মানে যোনটো আপোনাৰ ৰিটেলৰ চাউল কণ্ট্ৰলৰ চাউল সেই চাউলটো বহুত মানুহে আজিকালি বেছি দিয়ে 8-10 টকাত কিনি লওঁ মই কেজিকৈ কিনি লৈ পেলাই আপোনালোকে 0.5 কেজি হওক 1 কেজি হওক বা হাঁহৰ ওপৰত যদি বেছি হাঁহ থাকে 2-1 কেজি সিজাই দিলে আপোনালোকে দুইবেলা খুৱাব পাৰে তেনেকৈ আপোনালোকে টেকনিকত দানাটো খুৱাব লাগিব তেতিয়াহে আপোনালোকৰ লাভ হ'ব যদি আপোনালোকে বোলে ব্ৰইলাৰ দানা কিনি আনো বা হাঁহৰ দানা কিনি আনো 50 কেজি 1 কুইণ্টেল কিনি আনি মই 100 হাঁহ পুহোঁ তেতিয়াহ'লে কিন্তু আপোনালোকৰ লাভ নহ'ব আৰু আপোনালোকে যদি আপোনালোকৰ ঘৰৰ ওচৰতে যদি হোটেল চোটেল থাকে মোৰ ঘৰৰ ওচৰতে বাইপাছ আছে বাইপাছৰ কাষত কিছুমান ধাবা চাবা থাকে ধাবা চাবাৰ যোনে খোৱাৰ পিছত এৰি দিয়া বস্তুবিলাক গাহৰি পুহিলে যেনেকৈ মানুহে লৈ যায় আপোনালোকৰ ঘৰৰ ওচৰত যদি হোটেল চোটেল থাকে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে কিবা এটা দি পেলাই আপোনালোকে সেইখিনিও আনি খুৱাব পাৰে গতিকে টেকনিক লাগিব যদি আপোনালোকে টেকনিক খটোৱা তেতিয়াহ'লে লাভটো বেছি হ'ব আৰু যদি আপোনালোকে ভাবিছে মই দানা কিনি আনিয়ে খুৱাওঁ তেতিয়াহ'লে আপোনালোকৰ লাভটো ইমান নহ'ব আহোঁ ঔষধৰ কথালৈ সৰুতে যদি আপোনালোকে পোৱালি আনে আৰু সোনকালে যদি আপোনালোকে ডাঙৰ কৰিব বিচাৰে তেতিয়াহ'লে ঔষধ আপোনালোকে খুৱাবই লাগিব ঔষধটো আচলতে মই প্ৰিফাৰ নকৰোঁ কিন্তু আপোনালোকে যদি কম দিনৰ লাভালাভ কৰিব বিচাৰিছে মাংসৰ কাৰণে পুহিছে বা কণীৰ কাৰণে পুহিলে আপোনালোকে নৰ্মেলি পুহি থাকিব পাৰে ইটো সিটো খুৱাই থাকিব পাৰে তেনেকৈ ডাঙৰ হৈ থাকিব আৰু আপোনালোকে যদি মাংসৰ কাৰণে পুহিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ঔষধ খুৱাবই লাগিব আৰু গ্ৰ'থৰ কাৰণে এটা পায় ভীমাৰেল বুলি মই কাষতে ফটো লগাই দিম ভীমাৰেলটো খুৱাব পাৰে আৰু সৰু যেতিয়া সৰু একদম বাচ্চা হৈ থাকে এদিন দুদিনৰ পোৱালি তাক কিনি অনাৰ পিছত আপোনালোকে ইলেক্ট্ৰকেয়াৰ খুৱাব পাৰে পানীত মিহলাই আৰু ভীমাৰেল খুৱাব পাৰে আৰু তেনেকুৱা ঔষধ আছে আপোনালোকে চাই পেলাই খুৱাব পাৰিব
এতিয়া হল আপোনালোকৰ সৰু যদি আপোনালোকৰ পুখুৰী এটা আছে তেতিয়াহ'লে খুব ভাল হাঁহ পালন কৰিবলৈ। হাঁহক আচলতে পানী লাগেই, পানী হ'লে সিহঁতে ভাল পায়। আৰু এই পুখুৰীটোৰ নিচিনা আপোনালোকে যদি সৰু এটা পুখুৰী থাকে তেতিয়াহ'লে খুব ভাল, আপোনালোকে হাঁহ পালন কৰিব পাৰে। আৰু চাফ চিকুণকৈ ৰাখিব লাগে, পুখুৰী কাণবিলাক চাফা কৰি ৰাখিব লাগে আৰু গঁৰালো আপোনালোকে চাফ চিকুণকৈ ৰাখিব লাগে। ভালৰ আপোনালোকে ফেনাইল মাৰিব পাৰে আৰু সপ্তাহে সপ্তাহে তিনিদিনকৈ আপোনালোকে চাফা কৰি থাকিব। দেখিব আপোনালোকৰ হাঁহ ডাঙৰ হৈ আহিছে। আপোনালোকে খোৱাৰ যতন যদি লয়, থাকিবলৈ যদি ভালকৈ দিয়ে আৰু এটা যদি সুন্দৰ পুখুৰী থাকে, সুন্দৰ নহয় আৰু সৰু যদি আপোনালোকে এটা পুখুৰী থাকে তেতিয়াহ'লে ধুনীয়াকৈ আপোনালোকে হাঁহ পালন কৰিব পাৰে। আৰু আপোনালোকে যদি নতুনকৈ পুহিম বুলি ভাবিছে তেতিয়াহ'লে সৰুৰ পৰা আৰম্ভ কৰক, 40-50টাৰ পৰা আৰম্ভ কৰক। তেতিয়া যদি আপোনালোকে সেই বছৰটোত এটা ভাল ৰিজাল্ট পায় তেতিয়াহ'লে বঢ়াই বঢ়াই গৈ থাকিব পাৰিব। এইবাৰ মই 20-30টাৰ পৰা আৰম্ভ কৰিছোঁ, অহাবাৰলৈ ভালকৈ ভাবিছোঁ 150 হওক 200 হওক পুহিম বুলি। কি হয় আপোনালোকে মোৰ ইউটিউব চেনেলত পাই থাকিব। আৰু এতিয়া আহোঁ বিক্ৰীৰ কাৰণে, আপোনালোকে বজাৰখন ক'ত বেচিব বা সকলো ঠাইতে বজাৰ বেলেগ বেলেগ। আমাৰ নগাঁৱৰ কথা কওঁ, নগাঁৱত আমাৰ কাটি পেলাই বেছি মাংস বিক্ৰী নহয়, গোটাই মাংস বিক্ৰী হয়। যদি আপোনালোকে আপাৰ আসামৰ ছাইডৰ হয় তেতিয়াহ'লে তাত মাংস কাটি পেলাই বেছি বিক্ৰী কৰা হয়। আৰু আমাৰ এইফালে মাঘ বিহু সময়তে, নিউ ইয়েৰৰ সময়ত, মাঘ বিহু সময়ত, এইটো সময়তে হাঁহৰ বেছি বিক্ৰী হয়। আৰু এনেও হয় কিন্তু ইমান আপাৰ আসামৰ ফালৰ নিচিনা নহয়। গতিকে আপোনালোকে বিহু আগষ্ট ছেপ্টেম্বৰ মানৰ পৰা যদি আপোনালোকে আৰম্ভ কৰে, জুন জুলাইৰ পৰা আৰম্ভ কৰিব পাৰে, আৰু আগষ্ট ছেপ্টেম্বৰৰ পৰা মানৰ পৰা যদি আপোনালোকে আৰম্ভ কৰে তেতিয়াহ'লে বিহু আৰু নিউ ইয়েৰৰ সময়ত আপোনালোকে ভাল এটা এমাউণ্ট পাব পাৰিব। যদি আপোনালোকে 100 হাঁহ পুহিম বুলি ভাবে, এটা হাঁহ যদি 500 টকাকেই ধৰোঁ, গোটেইখিনি যদি ভালকৈ বাছে আৰু 100টা হাঁহত আপোনালোকে 50,000 টকা আপোনালোকে পাব পাৰিব। 100 হাঁহত আপোনালোকে খুব বেছি 20-25,000 টকা খৰচ কৰিব পাৰিব। আৰু বেছি যদি আপোনালোকে দানা ব্যৱহাৰ নকৰে বা স্মাৰ্টলি আপোনালোকে দানাটো খুৱায় তেতিয়াহ'লে আপোনালোকে 20-25,000 টকা আপোনালোকে 4-5 মাহত আপোনালোকৰ লাভ হ'ব পাৰিব। গতিকে চাব, যদি পুহিবলৈ ইচ্ছা কৰে কমেণ্টত জনাব, মই আপোনালোকৰ যদি কিবা ডাউট থাকে মই জনাবলৈ চেষ্টা কৰিম। গতিকে এইটোৱে আছিলে আজিৰ থুলমূলকৈ ভিডিঅ' অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু কোনোবাই যদি এনেকুৱা ব্যৱসায় কৰি আছে, পুহি আছে হাঁহ মুৰ্গী, তেতিয়াহ'লে সিহঁতলৈও শ্বেয়াৰ কৰি দিব। গতিকে আজিলৈ আহিছোঁ, ইমানেই আছিলে। আৰু মোৰ কেমেৰা পাৰ্চন এইটো, হাঁ সি কেমেৰা কৰি আছে, সেইটো কাৰণে মই ভালকৈ কথাখিনি ক'ব পাৰিছোঁ, তাৰকো অকণমান থেংকছ দি দিছোঁ। গতিকে বহুত বকিলোঁ আজি, কিমান আপোনালোকে ভাল পাইছে ভিডিঅ'টো চাই গম নাপাওঁ, কমেণ্ট কৰিব। গতিকে আজিলৈ আহিছোঁ আৰু বাই বাই, বহুত তেতিয়াহ'লে হাত খৰচ কি কম, মহিলাৰ কি কয় সেইটো, মহিলাৰ বাকচ যে, যদি আপোনালোক যদি আপোনালোক আমাৰ আসামৰ ফালৰ হয় তেতিয়া এতিয়া বন কৰ সেইডাল গান বুজি কি ফেনাইল মাৰিব পাৰে বা বেলেগ জাতীয় কি কম আৰু ফেনাইলে মাৰিব পাৰে ন।